with frogs. Cold night and the winter hot cold. Sorry that I আমি রেনো 7 প্রো আনবক্স করি আছো আপনি ইয়ার আগৰ ভিডিওটো চাইছিলে সবখিনি এটো হ্যান্ডসেট এটো এটা বক্স আহিব যত নাকি আপনার ইউজার টুলস আহিব যত টুলস কেটার ভিতৰত আপুনি ইয়ার লগত পাব এটা সিলিকন কভার যেটো বহুত ভাল কোয়ালিটির আছে ইয়াত আপনার ডাস্ট রেজিস্ট্যান্সও আছে আৰু হি ইউনিক ফিট হয় ধুনিয়াকে ফিট হয় ইয়াৰ লগত আহিব এটা সিম ইজেক্টৰ টুল এটা ইউজাৰ গাইড এটা ওয়ারেন্টি পেপার ফিফটি এম পি টু মেইন লেন্স এইট এম পি টু এম পি আৰু এটা কালাৰ টেম্পাৰেচাৰ চেঞ্চাৰ ইয়াৰ চাৰিওপিনে অৰবিট ব্ৰিথিং লাইটটা আছে নটিফিকেশ্যনৰ টাইমত জ্বলে খুব গ্ল' হয় ভাল লাগে ৰাতি হ'লে ধুনীয়া লাগে ফ্ৰণ্ট ছাইড এতিয়াও অন হোৱা নাই ফ্ৰণ্টত ইয়াত আপোনাৰ 32 MP কেমেৰা আছে য'ত নেকি ছনী আই এম এক্স এৰ চেঞ্চাৰ আছে 706 আৰু ৰিয়াৰতো দিছে ফ্লেগশ্বিপ চেঞ্চাৰ ছনী আই এম এক্স 766 এতিয়ালৈকে টপ চেঞ্চাৰ অন হওক মই আগৰখিনি দেখাইছোঁ তেতিয়ালৈ মই চাৰ্জাৰটো দেখাওক অফ কৰিব নালাগে ইয়াত তলত আপুনি লগত পাই যাব এটা 65 ৱাটৰ ভোল্ট চাৰ্জ যোনটো 0 to 100 উইদিন 27 মিনিটত দিব উইথ টাইপ চি পম্প ছেট আপটো কৰি দি আছোঁ আৰু ফোনৰ এনেকুৱা এচিউৰিটি এনেকুৱা ফাষ্ট মই যিমান টিপিং স্পীডত টিপিং মোবাইল এক জেগাতে অলপ নাৰাখোঁ কেমেৰালৈ আহি গ'লোঁ ইয়াত মই অকলে আছোঁ যেতিয়া আপুনি আহি যাব ন ৰেঞ্জত অট'মেটিক গ্ৰুপ চেলফিলে আহি গ'লোঁ ঠিক আছে গ্ৰুপ চেলফি গ্ৰুপ চুইচটো অন কৰা হোৱা নাই সি অট'মেটিক গ্ৰুপ চেলফিলে আহি যাব ঠিক আছে কেমেৰা ভিডিঅ' ফিল্টাৰ্ছ ইয়াতে ইউনিক ফিল্টাৰ আছে কালাৰ ফিল্টাৰ্ছ আছে এ আই কালাৰ ফিল্টাৰ্ছ আছে বাট এইটো হ'ল এক্সট্ৰা বকে প্লে পৰ্ট্ৰেট ভিডিঅ' বুলি কয় ইয়াত আপুনি এই ভিডিঅ'কেইটা মই ৰেকৰ্ড কৰিছোঁ অদিত ইয়ালৈ আহাচোন অলপ এতিয়া ভিডিঅ' কোৱালিটিটো চাওক বেকগ্ৰাউণ্ডটো দেখিছে প্লেয়াৰৰ নিচিনা হৈ গৈছে টুনি চেট জ্বলি থকাকৈ এইটো আমাৰ ছনী 766 প্ৰচেচাৰৰ পাৱাৰ হয় চেঞ্চাৰৰ পাৱাৰ হয় দেখোঁতে আমি বন্ধ কৰিলোঁ এইটো অল টোটেল চাব খোজে ইণ্টাৰেষ্টেড ৰেনো 7 প্ৰ'